নমস্কাৰ বন্ধু বান্ধৱীসকল, প্ৰথমে মোৰ তৰফৰ পৰা কাতি বিহু হিয়া ভৰা শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আজি যিহেতু কাতি বিহু, সেয়ে মই ভাবিলোঁ কাতি বিহুৰ বিষয়ে এই ভিডিঅ'টোত আলোচনা কৰিম। আহকচোন আজি এই ভিডিঅ'টো আৰম্ভ কৰোঁ। দিন আৰু কাতিৰ সংক্ৰান্তিৰ দিনা কাতি বিহু পালন কৰা হয়। কাতি বিহু শস্য বা কৃষি উৎসৱ, খেতি বাতিৰ মংগলৰ কাৰণে এই বিহুত বিবিধ বিধি বিধানো পালন কৰা হয়। ৰঙালী বা ভোগালী বিহুৰ দৰে কাতি বিহুত ৰং ৰহইচো নাই, কিয়নো এই সময়ত আমাৰ অসমীয়া গঞা সমাজত বছৰৰ ভাতমুঠিৰো অভাৱ হয়গৈ আৰু এই সময়ত নতুন শস্যও পোখা মেলেহে। এক নাটনি বা কঙাল অৱস্থাত কাতি বিহু পালন কৰা হয় বাবেই কাতি বিহুক কঙালী বিহু বুলি কোৱা হয়। বিহুৰ দিনা ৰাতিপুৱা ঘৰৰ পূবদিশত মাটিৰ ঢিপ সজাই তুলসী ৰোপণ কৰি ৰাতি সেই তুলসীৰ তলত চাকি জ্বলোৱা হয়। লগতে গৃহস্থৰ মংগলৰ কাৰণে আৰু শস্য নদন মদন হোৱাৰ কামনাৰে নাম কীৰ্তনো কৰা হয়। এই নাম কীৰ্তনত বয়োজ্যেষ্ঠসকলৰ পৰিৱৰ্তে ডেকা গাভৰু আৰু সৰু ল'ৰা ছোৱালীয়েহে বিশেষ ভূমিকা লোৱা দেখা যায়। কাতি বিহুৰ দিনা তুলসীৰ তলত চাকি জ্বলোৱাৰ লগতে ভঁৰালৰ আগত, পথাৰত, বাৰীত, গোহালিত আদিত চাকি জ্বলোৱা হয় আৰু আকাশ বন্তি জ্বলোৱা হয়। কাতি মাহত পথাৰত জ্বলোৱা চাকি বন্তি আৰু আকাশ বন্তিৰ বৈজ্ঞানিক ভিত্তি নথকা নহয়। পৰম্পৰাগতভাৱে পথাৰত জ্বলোৱা চাকি আৰু আকাশ বন্তিত শস্যৰ অনিষ্টকাৰী পোক পতংগ আদি পুৰি যা যায় বুলি জনবিশ্বাস প্ৰচলিত আছে। আৰু আকাশ বন্তি জ্বলালে আমাৰ পূৰ্বপুৰুষসকলে স্বৰ্গলৈ যোৱা বাট দেখা পায় বুলিও অসমীয়া সমাজত জনবিশ্বাস আছে। বিহুৰ দিনা অসমীয়া সমাজত ঘৰৰ মূল মানুহজনে নিজৰ পথাৰখনৰ শালি খেতিডৰা এমূৰৰ পৰা সিমূৰলৈ গৈ খেতিডৰা নিৰীক্ষণ কৰে আৰু গধূলি ঘৰত চাকি জ্বলোৱাৰ লগতে গাঁৱৰ ৰাইজে গোট খাই নামঘৰত সমূহীয়াকৈ মাহ প্ৰসাদৰ শৰাই আগবঢ়োৱাৰ লগতে নাম প্ৰসংগ আৰু না কীৰ্তন পাঠো কৰে। আজি এই ভিডিঅ'টোত কাতি বিহুৰ বিষয়ে মোৰ ক'বলগীয়া ইমানেই আছিল আৰু ইমানতে আজি এই ভিডিঅ'টো সমাপ্ত কৰিছোঁ। ধন্যবাদ।